ফলে নিখা হুজাই আৰক্ষী দুটাকো এনকাউন্টাৰ নিখা লংকাৰ নকুৰিত আৰক্ষী গুলি আহত হল ভূমাফিয়া নজৰুল লামডিং বেদখলৰ মূল খলনাক নজৰুলে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল আৰক্ষী গুলি আহত দবকাৰ ৰুধৰ্ষ বাইক সুৰ জাকিৰ হুসেইন জাকিৰো আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ডিমাপুৰৰ অপৰাধী চক্ৰ হতে সম্পৰ্ক আছিল জাকিৰৰ আহত অপৰাধী নজৰুল আৰু জাকিৰক নগাঁও ভুকেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে নিখা হুজাইত আৰক্ষী দুটাকো এনকাউন্টাৰ লংকাৰ নকুৰিত আৰক্ষী গুলি আহত ভূমাফিয়া নজৰুল ফলে বৰপেটা জিলা হৰভোগত নিখা পিঞ্জৰাত আবদ্ধ হল এটা প্ৰকাণ্ড ভালুক হৰভোগ গাঁৱৰ ফজল হক নামৰ এজনৰ গুহালিত এটা ভালুক প্ৰত্যক্ষ কৰা হয় ভালুকটো দেখি ৰাইজে হৰভোগৰ বেচৰকাৰী সংস্থা আৰ্থ ৰেঞ্জাৰক খবৰ দিয়াত আৰ্থ ৰেঞ্জাৰ লগতে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পানবাৰী বনখণ্ডৰ বন বিষয়া আৰু বনকৰ্মীসকল আহি ভালুকটোক পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয় পিছত ভালুকটো পানবাৰী বনখণ্ডত চিকিৎসা প্ৰদান কৰি মানাহ ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়া হ'ব বুলি বিভাগে জানিবলৈ দিয়ে খাদ্য সংকটৰ বাবে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা জনাঞ্চললৈ অহাৰ সন্দেহ এম একটোৰ দালালৰ বিৰুদ্ধে নগাঁও অধিবক্তাৰ এজাহাৰ দাখিল নগাঁও সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিলে প্ৰমোদ শইকীয়া নামৰ এগৰাকী অধিবক্তাই নগাঁৱৰ প্ৰায় 20 জনীয়া দালালৰ তালিকাও আৰক্ষীয়ে দাখিল কৰিছে অধিবক্তাগৰাকীক এইসকলৰ মাজত আছে নগাঁও জলসম্পদ বিভাগৰ কৰ্মচাৰীও ইতিমধ্যে নগাঁও সদৰ আৰক্ষীয়ে সন্দৰ্ভত এক গোচৰ ৰুজু কৰিছে আৰু তদন্ত আৰম্ভ কৰিছে